নমস্কাৰ। বিশ্ব দৰবাৰত সত্ৰীয়া চিত্ৰকলাৰ জনপ্ৰিয়কৰণ সম্পৰ্কত এটি আলোচনা কৰিব বিচৰা হৈছে। আমি আমন্ত্ৰণ কৰি আনিছোঁ এগৰাকী উদীয়মান চিত্ৰশিল্পী শ্ৰী সুজিত দাস ডাঙৰীয়াক। এটি উল্লেখযোগ্য কথা যে সুজিত দাস তেখেতে কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ পৰাই গণসংযোগ বিষয়ত স্নাতক ডিগ্ৰী তেখেতে লাভ কৰিছে। এয়া আমাৰ মাজত সুজিত দাস, নমস্কাৰ। আপোনাক আন্তৰিকভাৱে আমি ওলগ জনাইছোঁ যে আপুনি এতিয়া কম বয়সতে শিল্পকলাৰ মাধ্যমেদি অসম তথা ভাৰতবৰ্ষত খ্যাতি লাভ কৰিবলৈ সক্ষম হৈছে। আমি পুনতে জানিব বিচাৰিছোঁ যে আপুনি নগাঁৱৰ দৰে এখন ঠাইত থাকি আজি যি সময়ত অন্যান্য শিক্ষাৰ্থীবিলাকৰ বেলেগ বেলেগ দিশত পঢ়া শুনাৰ ক্ষেত্ৰত ধাউতি দেখা যায়, কিন্তু আপুনি চিত্ৰকলাটোক কিয় জীৱনৰ কাৰণে আপোনাৰ কাৰণে এটা অপৰিহাৰ্য বিষয় বা এই দিশত আপুনি আহিবৰ কাৰণে চিন্তা কৰিলে? 5 বছৰ বয়স যেতিয়া মোৰ মায়ে হাতত ধৰি অসমৰ এগৰাকী বিখ্যাত চিত্ৰকৰ প্ৰণৱ বৰুৱা ছাৰৰ তত্ত্বাৱধানত সেই সময়ত চলি থকা ৰূপৰং চিত্ৰাংকন বিদ্যালয়তে নাম লগাই দিলে। আৰু ছাৰৰ তত্ত্বাৱধানতে ছবি অঁকাৰ প্ৰাৰম্ভিক কামখিনি আৰম্ভ হ'ল। লগে লগে মোৰ মায়ে আৰু দেউতাই বিভিন্ন সময়তে বিভিন্ন সাধুকথাবোৰ শুনায়। এই সাধুকথাবোৰে মোক মানে খুব আকৰ্ষিত কৰিছিলে। পিছৰ পৰ্যায়ত যেতিয়া মই কলংপাৰ বুলি এখন কাকত স্বৰ্গীয় বলেন বৰাই প্ৰতিষ্ঠা কৰিছিলে, তেখেতৰ সেই কাকতত মই কাৰ্টুন আঁকিবলৈ আৰম্ভ কৰিলোঁ। আৰু অবিকল বুলি এখন ব্যংগধৰ্মী আলোচনী আছিলে, তাতে ছবি অঁকা আৰম্ভ কৰিলোঁ। লগতে ৰংমন বুলি শিশুৰ এটা কমিক্ছ, বিভিন্ন কমিক্স কেৰেক্টাৰ দি পেলাই কাৰ্টুন দি পেলাই মই সেই শিশুৰ মাজতে বুঢ়ী আইৰ সাধু, বিভিন্ন জনজাতীয় সাধু, তেনেকৈ ৰজা ৰাণী পৰী দৈত্য বিভিন্ন ধৰণৰ সাধুবোৰক মই আলম হিচাপে লৈ পেলাই হয় সেইখিনি কল্পনা আচলতে সৰুতেই সাধুকথাবোৰ যিবোৰ শুনিছিলোঁ, এই সাধুকথাবোৰে মোক হয়তোবা এইফালে লৈ অনাৰ এটা সুবিধা কৰি দিছিলে, যে যাৰ কাৰণে মোৰ মা দেউতাই বেছিকৈ সেই কল্পনাৰ জগতত উৰা মাৰিবলৈ সুযোগ আনি দিছিলে। এতিয়া আপুনি কৈছে যে আপুনি যেতিয়া প্ৰথম পাঠশালালৈ গৈছিলে, প্ৰথম পাঠশালালৈ যোৱাৰ পিছতেই আপোনাক মায়ে বা দেউতাই আপোনাক এখন চিত্ৰকলাৰ স্কুলত নামভৰ্তি কৰাই দিছিলে, কিন্তু সেই সময়তেইতো আপুনি নিশ্চয় যিহেতু হাতত তুলিকা লৈছিলেহে, সেই সময়তেই নিশ্চয় আপুনি ঠিক তেনেকৈ প্ৰতিভাৰ চানেকী আপোনাৰ ওপৰ ওচৰ আপোনাক প্ৰতিফলিত হোৱা নাছিলে। আপোনাৰ বাৰু মনত আছেনে আপোনাৰ প্ৰথম চিত্ৰকলা? আপুনি কৈছে যে ৰংমনত আপুনি কাম কৰিছে, বিভিন্ন ধৰণৰ কিতাপত বেতুপাতত কৰিছে, আপোনাৰ প্ৰথম যিটো চিত্ৰকলা, আপোনাৰ প্ৰথম যিটো আৰ্ট ফৰ্ম, সেইটো ক'ত প্ৰকাশ হৈছিলে আৰু কেতিয়া প্ৰকাশ হৈছিলে? মই মানে শংকৰীয় যিটো মানে ধাৰা বা যিটো আমি সত্ৰীয়া চিত্ৰকলা বুলি কওঁ, তাৰ প্ৰথম আমাৰ শ্ৰদ্ধাৰ মোৰ গুৰু প্ৰণৱ বৰুৱা ছাৰে আমাক স্কুলতে ক্লাছ 7 থাকোঁতে এই চিত্ৰ ভাগৱতৰ ছবি আঁকিব দিছিলে। এই কেইখনমান চিত্ৰ ভাগৱতৰ ছবি ছাৰক মই আঁকি দিছিলোঁ, ক'ৰবাত ছাৰক দিবলগীয়া আছিলে। ছাৰে যিহেতু নিজে কণ্টেম্পৰেৰী আৰ্টৰ লগত জড়িত, গতিকে কিছুমান কাম মোক মানে বিশেষভাৱে কৰিব দিলে। তো মই সেইবোৰ কৰোঁতে মই খুব ভাল পাইছিলোঁ আচলতে, কিন্তু মই এটা কথা জনা নাছিলোঁ যে সাঁচিপাত, তোলাপাত বা অসমৰ যে এটা শিল্পকলা নিজা এটা ফৰ্ম আছে। যেনেকৈ আপুনি বেংগলত গ'লে কালীঘাটৰ পটচিত্ৰ, বিহাৰত মধুবনী পেইণ্টিং বা মহাৰাষ্ট্ৰৰ ৱৰ্লি পেইণ্টিং, এইবোৰৰ কথা আমি জানো, কিন্তু অসমত যে নিজৰ এটা যে লোককলা বা এটা ট্ৰেডিশ্যনেল আৰ্ট বা তেনেকুৱা কিবা এটা আছে বুলি আমি কেতিয়াও মানে আগতে পোৱা নাছিলোঁ। কিন্তু যেতিয়া মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ কথাবোৰ আহি গ'ল আৰু পিছৰ পৰ্যায়ত মাধৱদেৱ, দামোদৰদেৱ বা দেৱগোস্বামী বিভিন্নজনে সত্ৰৰ মাধ্যমেৰে যিবোৰ নৃত্যশৈলী বা চিত্ৰকলা বা মুখাশিল্প, এনেকৈ বিভিন্ন
শৈলীবোৰকে মানুহৰ মাজত আনি দিয়াৰ এটা চেষ্টা কৰিছিলে। আৰু অসমৰতো চিত্ৰকলাৰ কথা আমি ক'বলৈ গ'লে এইটো আৰু বহুত পুৰণা। আচলতে আমি নালন্দা বিশ্ববিদ্যালয়, আমাৰ যিখন ভাৰতৰ বুলি নহয় বিশ্বৰ ভিতৰতে প্ৰথমখন ৰেচিডেঞ্চিয়েল ইউনিভাৰ্চিটি, মানুহ বনোৱাৰ য'ত খেল এই নালন্দা বিশ্ববিদ্যালয়ত কৰা হৈছিলে, তাৰ পৰা বৌদ্ধ ধৰ্মৰ যিটো প্ৰচাৰ হ'ল আমি সকলোৱে জানো। যে চীনৰ যিজন পৰ্যটক আমাৰ ভাৰতত হিউয়েনচাং আহিছিলে, তেখেতে নিজৰ যিখিনি লিখা মেলা চাইনিজ গ্ৰন্থত পোৱা যায়, সেই চাইনিজ গ্ৰন্থত আমি এটা কথা পাওঁ যে তেখেতে ৰজা ভাস্কৰ বৰ্মা, কামৰূপৰ ৰজাৰ অতিথি হৈছিলে, আৰু তেখেতে কণিজৰ ৰজা আমাৰ হৰ্ষবৰ্ধনক কিছুমান সাঁচিপাতৰ পাত দিছিলে, লগতে লিখিব পৰা কলম দিছিলে, এনেকৈ কিবা কিবি আমি আগৰ উপহাৰ হিচাপে দিছিলে হয়। গতিকে আমাৰ অসমৰ যি ৰাজকাৰণবোৰত সেই সময়ত যিবোৰ ছবি আছে, সেই ছবিবোৰৰ কথা চাইনিজ গ্ৰন্থত উল্লেখ আছে। গতিকে আমাৰ অসমৰ কাৰণে এইটো বৰ সৌভাগ্যৰ কথা যে আমাৰ নিজা এটা ট্ৰেডিশ্যনেল আৰ্ট, নিজৰ এটা প্ৰাকৃতিকভাৱে তৈৰি কৰি ল'ব পৰা আমাৰ সামগ্ৰী সেই সময়তেই প্ৰচলন আছিলে। গতিকে আমাৰো এটা নিজস্ব এটা আৰ্ট ফৰ্ম, যিটো কথা এতিয়া কোৱা হ'ল যে আমাৰো এটা নিজস্ব আৰ্ট ফৰ্ম চিত্ৰকলাৰ জৰিয়তে, মুখাশিল্পৰ জৰিয়তে আমাৰ ইয়াত আছিলে। এতিয়া কথা হ'ল এই দিশত অসমত সত্ৰীয়া যিটো শিল্প বা মুখাশিল্প, এই ধৰণৰ কেনে ধৰণৰ কাম চলি আছে এই দিশত, বা কেনে কোন কোন অঞ্চলত, অসমৰ কোন কোন অঞ্চলত বা কেনেধৰণৰ শিল্পী ইয়াৰ লগত জড়িত হৈ আছে? মুখাশিল্প ইতিমধ্যে বিশ্ব দৰবাৰত এটা স্থান পাইছে, সত্ৰীয়া নৃত্যও পাইছে। আমাৰ চিত্ৰকলা যি আছে, আমাৰ শংকৰদেৱৰ যি চিত্ৰবোৰ আমি 16th century 15th century শেষৰ ফালে আমি যিবোৰ চিত্ৰ আমি পাইছোঁ, আমাৰ শংকৰদেৱৰ এটা নিজা এটা শৈলী, এটা ষ্টাইল এটা নিজে ক্ৰিয়েট কৰি লৈছিলে, এক্সপ্ৰেশ্যনিজম প্ৰকাশৰ ক্ষেত্ৰত। এডৱাৰ্ড মুংকে যি মানে ছবি আঁকিছে চিৎকাৰ ডাক, তো আৰু বাকী যিবোৰ চিত্ৰ যেনেকৈ চুৰিয়েলিজম, এক্সপ্ৰেশ্যনিজম, লুমিনিজম, যে এটাৰ পিছত এটা মডাৰ্ণিজম, পষ্ট মডাৰ্ণিজম, এই বিভিন্ন বাদবোৰৰ যি জন্ম হৈছিলে, সেইখিনি যদি আমি চাবলৈ যাওঁ, সেই গ'ল ভিনচেণ্ট ভেন গগ, তাৰ পিছত যিবোৰ হৈছে, কিন্তু শংকৰদেৱ তাৰ বহু আগৰ। গতিকে তেখেতে যি শৈলীৰ জন্ম দিলে, বা অনুচিত্ৰবোৰতো বৌদ্ধ অনুচিত্ৰ বা জৈন অনুচিত্ৰ, সেইবোৰতো বহুত পুৰণা, কিন্তু আমাৰ অসমত 15th 16th century পৰা যি ৰেভলিউশ্যন আৰম্ভ হ'ল, 19th century গৈ পেলাই এইটো থমকি ৰ'ল। আচলতে পুথি চিত্ৰৰ যিবোৰ হ'ব লাগিছিলে, এই মানৰ আক্ৰমণৰ পিছত বা আমাৰ ব্ৰিটিছ অহাৰ পিছত এই কথাবোৰ বহুতখিনি মানে প্ৰসাৰ নহ'ল। কিন্তু তাৰ তুলনাত বেংগলত সেই সময়খিনিতে ৰবীন্দ্ৰনাথ, অৱেন্দ্ৰনাথ, জামনী ৰয় আদি শিল্পীসকলৰ বেংগল স্কুল অফ আৰ্টছ, তেওঁলোকৰ যিটো ধাৰা, সেই ধাৰাখিনিৰ মানে বিশ্ব দৰবাৰলৈ গুচি গ'ল। কিন্তু আমি অসমৰ এই চিত্ৰশৈলীক আজিৰ ডেটত যদি আন্তৰ্জাতিক পৰ্যায়লৈ লৈ যাব লাগে, তাৰ কাৰণে আমাৰ নতুন প্ৰজন্মৰ ভিতৰতে ধৰক আমি এতিয়া কাম কৰি আছোঁ, যাতে আমাক চিনি পাওক আমাৰ নিজৰ এটা শৈলীৰ জৰিয়তে, যিখিনি ইতিমধ্যে হয়তো বা লুপ্তপ্ৰায় বা মিউজিয়ামৰ ভিতৰতে সোমাই গ'ল, বা কিছু গৱেষকে গৱেষণাৰ মাধ্যমতে ৰাখিছে, কিন্তু শিল্পীয়ে যদি সৃষ্টি নকৰে, তেতিয়া নতুন প্ৰজন্মৰ মাজত সেইটো নাযাব, মানে নতুনকৈ সৃষ্টি নহ'লে সেইখিনি এটা জেগাত থমকি ৰ'ব। গতিকে আমাৰ তেনেধৰণৰ প্ৰচেষ্টা এতিয়া চলি আছে। হয়, এনেই ব্যক্তিগতভাৱে এতিয়া আমি জানিব পাৰিছোঁ যে নগাঁৱত জ্যোতি চিত্ৰকলা নামৰ এখন বিদ্যালয়ৰ মাধ্যমেদি ছাত্ৰ ছাত্ৰীৰ মাজত এই ধৰণৰ প্ৰসাৰ চলাই থাকিবলৈ যত্ন কৰা হৈছে। আৰু আমি এনেও জানিব পাৰিছোঁ যে আমি কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক বিশ্ববিদ্যালয়ৰ পৰা স্নাতক ডিগ্ৰী লোৱা এগৰাকী শিক্ষাৰ্থী হিচাপে আমি গৌৰৱান্বিত যে বিশ্বৰ বিভিন্ন ঠাইলৈ এতিয়া সুজিত দাসক আমন্ত্ৰণ কৰা হয়। তেনেকুৱা ধৰণৰ দুই এটা অভিজ্ঞতা যদি আমাৰ শ্ৰোতাই শুনিব পাৰে অলপ ভাল পাব, ক'ত ক'ত তেনেকুৱা ধৰণৰ অভিজ্ঞতা চিত্ৰ প্ৰদৰ্শন হৈছে, বা আহিব লগা দিনত তেনেকুৱা কোনো ঠাইলৈ নিমন্ত্ৰণ আছে নেকি, এই সম্পৰ্কেও যদি অকণমান আমাৰ শিক্ষাৰ্থীসকলে জানিব পাৰে। কাৰণ ঘটনা হৈছে কি যে আমাৰ বিশ্ববিদ্যালয়খন অন্য ধৰণৰ বিশ্ববিদ্যালয়ৰ তুলনাত অকণমান বেলেগ ধৰণৰ, আৰু আমি জানিছোঁ
যে যিবিলাক ব্যক্তিয়ে নিজৰ জীৱনত বেলেগ বেলেগ ধৰণৰ কামত ব্যস্ত হৈ আছে, তেওঁলোকে গতানুগতিক বিশ্ববিদ্যালয়ৰ জৰিয়তে পাঠ গ্ৰহণ কৰিব নোৱাৰে, সেইসকলৰ কাৰণে আমাৰ বিশ্ববিদ্যালয়খনৰ পৰা শিক্ষা গ্ৰহণ কৰাৰ এটা সুবিধা আছে। গতিকে সেই সুবিধা গ্ৰহণ কৰি আজি সুজিত দাস গণসংযোগৰ স্নাতক হৈছে। গতিকে এই কথাটো আমি ছাত্ৰ ছাত্ৰীসকলক জনাবলৈ পাই ভাল পাইছোঁ। গতিকে মই যিটো প্ৰশ্ন কৰিছিলোঁ ইতিমধ্যে যে কোন কোন দেশত ইতিমধ্যে প্ৰদৰ্শন হৈ গৈছে বা হ'বলগীয়া আছে, এই সম্পৰ্কত যদি আমাৰ শ্ৰোতাই অলপ জানিব পাৰে। আমি মানে আচলতে নতুন প্ৰজন্মৰ মাজত যদি আমি শিক্ষাৰ জৰিয়তে এই চিত্ৰকলা বা সংগীত নাটক আদিৰ জৰিয়তে যদি আমি তেওঁলোকৰ মাজত ভাল মানুহ হোৱাৰ এটা কৰিব পাৰোঁ, তেতিয়া চবতকৈ ডাঙৰ কথা যে আমি এই প্ৰশিক্ষণবোৰ দি থাকিব লাগিব। আৰু মই এই সত্ৰীয়া শৈলী বা শংকৰী যি চিত্ৰৰ শৈলী, আমি এই চিত্ৰশৈলীক মই মোৰ যিমানখিনি মই মানে পাৰিছোঁ মই বাহিৰত লৈ যাবলৈ চেষ্টা চলাইছোঁ। ইতিমধ্যে ইউনিভাৰ্চিটি অৱ দ্য ভিজুৱেল এণ্ড পাৰফৰ্মিং আৰ্টছ কলম্বোত মোৰ এখন ছবি প্ৰদৰ্শনী হৈছে, তাতে মোৰ চিত্ৰ আছে। তাৰপিছতে দলাই লামাৰ অসমৰ বিশ্ববিদ্যালয়লৈ যেতিয়া আহিছিলে তেতিয়া এখন চিত্ৰ দিয়া হৈছিলে আহি পেলাই। হয়, সেইটো মানে মই এইটো মোৰ জীৱনৰ আটাইতকৈ এখন ডাঙৰ সুন্দৰ ঘটনা বুলি ক'ম, কাৰণ দলাই লামাই এই চিত্ৰখন যেতিয়া উপহাৰ হিচাপে পাইছিলে তেখেতৰ চেহেৰা দেখি পেলাই মোৰ নিজৰ ভাল লাগি গৈছে। আৰু পিছত আমি আৰু যিসকলক মানে এনেকৈ চিত্ৰ উপহাৰ হিচাপে আগবঢ়াইছোঁ তেওঁলোকৰ ভিতৰতে কেংছিংটন পেলেচৰ পৰা মোক এখন পত্ৰ পঠাইছে। পত্ৰ পঠাই পেলাই তেওঁলোকে এখন চিত্ৰ বিচাৰিছে, চিত্ৰ তেখেতলৈ পাই পোৱাৰ পিছতে পত্ৰ পঠাইছে, প্ৰশংসা পত্ৰ এখন দিছে। যুৱৰাজ আজি প্ৰিন্স উইলিয়াম আৰু কেট মিডিলটন তেওঁলোকলৈ কাজিৰঙাত আহোঁতে মই এখন চিত্ৰ উপহাৰ হিচাপে দিছিলোঁ আৰু তেওঁলোকে তাতে সুন্দৰকৈ ৰাখিছে বুলি এইটো জানিব পাৰিছোঁ। আৰু মই থাইলেণ্ডত এক্সিবিশ্যন কৰিছোঁ, ডুবাইত কৰিছোঁ, ৰাছিয়াত ইতিমধ্যে হৈ গ'ল, ইতিমধ্যে 15খন কান্ট্ৰি হৈ গ'ল। মোৰ নেপালত বাগমতী মিউজিয়ামত এই সাঁচিপাতত অঁকা ছবি আছে। তেনেকৈ আপোনাৰ বিভিন্ন জেগাত গৈছে চিত্ৰবোৰ। আৰু মোৰ ইতিমধ্যে এক্সিবিশ্যন আছে আপোনাৰ ইটালীত হ'ব, ইটালীত এনেই কেতিয়াকে এতিয়া মোৰ জুলাইত হ'বলগীয়া আছে, জুলাইত হ'বলগীয়া আছে। আৰু এটা কথা আমি জানি বৰ ভাল লাগে আমাৰ, যে আমি বাতৰি কাগজৰ যোগে জানিব পাৰিছোঁ যে বিষ্ণুৰাভাৰ এখন চিত্ৰ অংকন কৰি পেলাই সুজিত দাসৰ নামটো গিনিজ বুক অৱ ৱৰ্ল্ড ৰেকৰ্ডত অন্তৰ্ভুক্ত হৈছে, এই সম্পৰ্কত অকণমান আমাৰ শ্ৰোতাক জনাব পাৰিলে ভাল পাম। মই মানে এবাৰ এক্সিবিশ্যন এখন কৰিলোঁ বাহিৰত, আপোনাৰ শ্ৰীলংকাত যিখন ইউনিভাৰ্চিটিত হৈছিলে তাতে আমাৰ ছেমিনাৰ এখন আছিলে, শ্ৰীলংকাৰ কলম্বোত হৈছিলে। তেতিয়া মই যেতিয়া বিষ্ণুৰাভাৰ সম্পৰ্কে দুআষাৰ কৈছিলোঁ, তেখেতৰ ছবিৰ সম্পৰ্কে কৈছিলোঁ, তেখেতৰ নামটো তেওঁলোকে জনা নাছিলে। মই দেখিলোঁ যে আমাৰ অসমৰ যিজন ক'ব লাগিব স্বনামধন্য ব্যক্তি, আৰু চিত্ৰৰ ক্ষেত্ৰত বিষ্ণুৰাভাৰ তুলনা কৰিব নোৱাৰি, আৰু শংকৰদেৱৰ আটাইতকৈ শ্ৰেষ্ঠ ছবিখন বিষ্ণুৰাভাই অঁকা, গতিকে আমি মানে প্ৰাউড কৰিব লাগে। তো মই ভাবিলোঁ যে আমাৰ গিনিজ ৱৰ্ল্ড ৰেকৰ্ডত যেতিয়া মই লাৰ্জেষ্ট পেইণ্ট ব্ৰাছ এডাল বনালোঁ, তাৰে মই ছবি আঁকিম, মই বিষ্ণুৰাভা দিৱসৰ পাক মুহূৰ্তত 19 জুনত মই সেই বিষ্ণুৰাভাৰ ছবিখন আঁকিছিলোঁ। আৰু গিনিজ ৱৰ্ল্ড ৰেকৰ্ডে তেওঁলোকৰ কিতাপ যিখন 2015 চনৰ গিনিজ বুকৰ 94 পেজত সেই মোৰ ৰেকৰ্ডটো সন্নিৱিষ্ট কৰিছে, আৰু তেওঁলোকৰ তৰফৰ পৰা এখন চাৰ্টিফিকেট প্ৰদান কৰিছে। আৰু লিমকায়ো তাৰ কাৰণে লিমকা বুক অফ ৰেকৰ্ডছো ইয়াত স্বীকৃতি প্ৰদান কৰিছে। এই ছবি বিষ্ণুৰাভাৰ ওপৰত অঁকা ছবি, বিষ্ণুৰাভাৰ ওপৰত আঁকিছিলোঁ। এইখিনি কথা আমি যথেষ্ট আমাৰ শিক্ষাৰ্থীসকলেও ভাল পাব। কিন্তু এই সম্পৰ্কে আমি শিল্পকলাৰ কথা যিহেতু আলোচনা কৰিছোঁ, যে বৰ্তমান শংকৰী শিল্পৰ যিটো পুথিচিত্ৰৰ কথা ইতিমধ্যে উল্লেখ কৰা হৈছে, পুথিচিত্ৰত থকা বিভিন্ন ছবিবিলাক আমাৰ ছাত্ৰ ছাত্ৰীসকলক আঁকিবৰ কাৰণে শিকোৱা হৈছে নেকি বিভিন্ন বিদ্যালয়ৰ জৰিয়তে? হৈছে, আমি প্ৰশিক্ষণ দিয়াছোঁ, বিভিন্ন ৱৰ্কশ্বপো পাতিছোঁ ইয়াৰ শিক্ষাৰ বাবে। আৰু অসমৰ 2 ধৰণৰ মূলতঃ চিত্ৰ আছে, অনুচিত্ৰ, এটা হ'ল আমাৰ ৰজাঘৰীয়া শৈলী আৰু হ'ল এটা ধৰ্মীয়
শৈলী, আৰু আমি এই দুধৰণৰ ছবি আছে, কিন্তু আমি মোৰ যিটো বিষয় সেইটো মই সত্ৰীয়া যিটো শৈলী তাৰেই মই কাম কাম কৰি কৰি গৈ থকা আছোঁ। হৈছে এতিয়া। হয়, আৰু এনেই বাৰু আমি বিভিন্ন ধৰণৰ আমি দৰ্শনৰ ক্ষেত্ৰত পাশ্চাত্য দৰ্শন, প্ৰাচ্য দৰ্শন এনেকৈ কওঁ, সাহিত্যৰ ক্ষেত্ৰত প্ৰাচ্য সাহিত্য, পাশ্চাত্য সাহিত্যৰ কথা কওঁ, শিল্পৰ ক্ষেত্ৰত আমি তেনেকুৱা ধৰণেৰে কিবা দুটা ভাগ আমি যে এইটো পাশ্চাত্য শিল্পকলা, প্ৰাচ্য শিল্পকলা, বা পাশ্চাত্য শিল্পকলাত কেনেধৰণৰ বিষয়বস্তুৰ ওপৰত গুৰুত্ব দিয়া হয়, প্ৰাচ্যত কেনেধৰণৰ গুৰুত্ব দিয়া হয়, তেনেকুৱা কোনো হয় কথা থাকিব পাৰে নেকি? তেওঁলোকৰ যিবোৰ পাশ্চাত্য চিত্ৰকলাৰ বাদ, তেওঁলোকে বিভিন্ন সময়ত কোনোবাই কৈছে যে দৈৱিক শক্তিকে গুৰুত্ব দিয়া হৈছে, কোনোবাই কৈছে নহয় ছুপাৰ ৰিয়েলিজম, ছুৰিয়েলিজমক, অৱচেতন মনৰ ছবিবোৰক, তেওঁলোকে বিভিন্ন সময়ত বিভিন্ন জেগাত ইউৰোপৰ ফ্লৰেন্সৰ সেইফালে এটা বেলেগ কৈছে, কোনোবাই শিল্পকলাত বেলেগ ইটালীৰ গ্ৰীচত ধৰণৰ, বেলেগ, এনেকৈ এনেকৈ ধৰণৰ তেওঁলোকৰ মাজত বিভিন্ন সময়ে সময়ে এই বিভিন্ন বাদবোৰৰ জন্ম লাভ কৰিছে। কিন্তু ভাৰতত তেনেকুৱা নাই, সেইবোৰ মানে আমাৰ ভাৰতত সৰংগ, ছটা অংগ, ৰূপভেদ, প্ৰমাণ, ভাৱ, লাৱণ্য, যোজন, বৰ্ণিকা, ভংগ, এইবোৰ আমাৰ ছটা ভাগৰ অংকনৰ ওপৰত। অংকনৰ যিটো শৈলী সেইটো দেখিবলৈ খুব সুন্দৰ। আমি সেই মূৰ্তিকলাটো, সেই বস্তুবোৰ আমাৰ প্ৰয়োজন হয়। তো ভাৰতৰ চিত্ৰকলাৰ মূলতঃ আমাৰ বেংগল স্কুল অফ আৰ্টে এটা প্ৰধান ভূমিকা গ্ৰহণ কৰিছিলে, আৰু যিবোৰ ভাৰতীয় মিনিয়েচাৰ পেইণ্টিং, মেনস্কেপ বা মিনিয়েচাৰ পেইণ্টিং, সেইবোৰৰ জৰিয়তে ভাৰতীয় চিত্ৰকলাৰ এটা বেলেগ ৰূপ বিশ্বই জানে আজিৰ ডেটত। আৰু আমাৰ যিসকল শোভা ব্ৰহ্ম, বেণু মিশ্ৰ, নীলপৱন বৰুৱা, ননী বৰপূজাৰী, পুলক গগৈ আদিকে ধৰি যিবোৰ সনামধন্য শিল্পী আছে, বা আগত মাধৱ বৈশ্য়াল বা প্ৰতাপ বৰুৱা, জগত সিং কছাৰী, সুৰেণ বৰদলৈ, মুক্তানাথ বৰদলৈ, এনেকৈ বহু শিল্পীৰ নাম আছে, তেওঁলোকে যিবোৰ কাম কৰিছে, তেওঁলোকে মানে এটা ফিগাৰেটিভ ফৰ্ম বা পাশ্চাত্য, কোনোবা কোনোবা তাৰ ভিতৰত আশুদেৱ পইণ্টেলিজমৰ ওপৰত কাম কৰিছে, হেমন্ত মিশ্ৰ ছুৰিয়েলিজমৰ ওপৰত কাম কৰিছে, পাশ্চাত্য ধাৰাত লৈ পেলাই কৰিছে। কিন্তু অসমৰ আমাৰ সত্ৰীয়া যিটো শৈলী, সেই সম্পৰ্কে অলপ ভাল লিখা মেলা কৰাৰ ভিতৰতে আমাৰ শ্ৰদ্ধাৰ ডক্টৰ মহেশ্বৰ নেওগ ছাৰ, আৰু আমাৰ যিসকল পিছৰ পৰ্যায়ত যেনেকে সমীৰণ বৰুৱাই লিখা মেলা কৰিছে, যুগল দাসে অলপ লিখা মেলা কৰিছে, মাধৱ বৈশ্য অলপ লিখা মেলা কৰিছে, তেওঁলোকে শিল্পীসকলে কিন্তু অলপ ভাল এটা আমাক প্লেটফৰ্ম এটা দি থৈ গৈছে যে এই যি বস্তুখিনি লৈ পেলাই আমি সময়তে আগবাঢ়ি যাব পাৰি। এনেই ছাত্ৰ ছাত্ৰীসকলক বৰ্তমান আমি দেখা পাইছোঁ যে আমাৰ যিটো আৰ্ট, সেই আৰ্টটোত এটা কম্পিউটাৰৰ ভূমিকাও এটাও এতিয়া দেখিবলৈ পোৱা যায়। গতিকে এই কম্পিউটাৰে এই আৰ্টৰ ক্ষেত্ৰত কেনেধৰণৰ ভূমিকা ল'ব পাৰে, আজি এনিমেশ্যন এটা কথাটো বেলেগ, তথাপিতো আমি যিটো আৰ্ট ফৰ্ম সেইটোত কম্পিউটাৰে কেনেধৰণৰ ৰোল প্লে কৰিব পাৰে, কেনেধৰণৰ প্ৰভাৱ বিস্তাৰ কৰিব পাৰে? কম্পিউটাৰে আচলতে থলুৱা শিল্পীসকলৰ মাজত কিছু প্ৰভাৱটো বিস্তাৰ কৰিছেই, বেনাৰ পোষ্টাৰ লিখ আঁকা শিল্পীসকলৰ ক্ষেত্ৰত কম্পিউটাৰে আজি তেওঁলোকৰ জীৱিকাৰ ক্ষেত্ৰত এটা প্ৰভাৱ বিস্তাৰ কৰিছে, সেইটোতো মানিব লাগিব। কিন্তু আধুনিকতাৰ সময়ৰ লগে লগে গোটেই বিশ্বত যেতিয়া পৰিৱৰ্তন ঘটি আছে, পৰিৱৰ্তনো হ'ব, সেইটো কোনেও ৰখাব নোৱাৰিব। আৰু এতিয়া কভাৰ ডিজাইন এখন কৰিবৰ ক্ষেত্ৰতে বা এখন আমি কমিক্সৰ কাম কৰিবলৈ যাওঁতে কম্পিউটাৰৰ ব্যৱহাৰটো অপৰিহাৰ্য, এইটোক আমি কেতিয়াও মানা কৰিব নোৱাৰি যে কম্পিউটাৰ ব্যৱহাৰ নোহোৱাকে আমি কৰিম তেনেকুৱা কৰা এতিয়া অসম্ভৱ। কম্পিউটাৰটো হাতৰ কামটো হাতৰ কামেই, সদায় সদায় তাৰ মনালিছাৰ এটা বেলেগ ধৰণৰ মৰ্যাদা থাকিব, মৰ্যাদা থাকিবই, তাৰ তুলনাটো কেতিয়াও নহয়। কিন্তু আজিৰ ডেটত কম্পিউটাৰৰ ব্যৱহাৰ কৰি কামটো আৰু ধুনীয়া কিছুমান কাম কৰিব, কম সময়তে কৰিবৰ কাৰণে শিল্পীসকলে যি যত্ন লৈছে, সেই যত্ন সেইখিনি আমি মানি ল'ব লাগিব, নহ'লে আমিও হয়তো পিছ পৰি থাকিব লাগিব, লগতে যাব লাগিব, সমাজৰ লগতে আমি আগবাঢ়ি যাব লাগিব। এনেই বৰ্তমান সময়ত ছাত্ৰ ছাত্ৰীসকল এই চিত্ৰকলাৰ ক্ষেত্ৰত কেনেধৰণৰ আগ্ৰহী, তেওঁলোকৰ আগ্ৰহটো আগৰ তুলনাত বাঢ়িছে নে এতিয়া কমিছে, বা অন্য তেনেকুৱা ধৰণৰ কেনেকুৱা ধৰণৰ ধাউতি দেখা যায় ছাত্ৰ ছাত্ৰীৰ মাজত? মই যেতিয়া সৰু আছিলোঁ তেতিয়া চিত্ৰকলাৰ প্ৰতি ইমান মানে দেখা নাছিলোঁ ল'ৰা ছোৱালীৰ আৰ্ট স্কুলবোৰত যোৱা, কিন্তু বিভিন্ন কাৰণত, কোনোবাই হয়তো বা ফেশ্বনৰ কাৰণে দেখুৱাবলৈ হ'ব পাৰে, বা কোনোবাৰ অভিভাৱকৰ যোগ্য বস্তুটো হ'ব পাৰে, তেনেকৈ বিভিন্নজনে ছবি শিকে।
কিন্তু ছবিৰ শিকাৰ ল'ৰা ছোৱালীৰ সংখ্যা বহুত বাঢ়িছে। তাকেও আমি শিশুসকলে শিশুৰ দৰে চিত্ৰকলা শিকি আঁকিব, তেওঁলোকক যুদ্ধবস্তি শিক্ষকসকলে বাধ্যতামূলকভাৱে কিছু যে এনেধৰণে শিকিব লাগিব মানে বা মেকিং কৰা এইবোৰ কৰিব নোৱাৰিব, কিন্তু বয়সৰ লগে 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 তেওঁলোকৰ কামৰ কল্পনা জগতৰ পৰা ওলাই আহি বাস্তৱ জীৱনত তেওঁলোকৰ ছবি অঁকাৰ চেঞ্জিং এটা আহিব। সেইখিনি চেঞ্জিং খুব উল্লেখযোগ্য, আমাৰ সেই চেঞ্জিংখিনিতো হ'বই। আৰু আমাৰ যিটো চিত্ৰশৈলী, এই চিত্ৰশৈলীৰ প্ৰতি এতিয়াও মানে আকৰ্ষণটো যি প্ৰকাৰে হ'ব লাগিছিলে হোৱা নাই। অহা সময়তে আমি বিভিন্ন কৰ্মশালাৰ জৰিয়তে বা আমি এই যে আমাৰ এটা নিজা এটা আৰ্টফৰ্ম আছে, ইয়াকে সকলোৰ মাজতে নতুন প্ৰজন্মৰ ভিতৰতে এইটো সোমাই দিব লাগিব, আৰু তেতিয়াহে আমাৰ এই চিত্ৰকলাৰ এটি যে মানে ছাকচেছ হ'ব বুলি ভাবোঁ। এনেই কৃষ্ণকান্ত সন্দিকৈ মুক্ত বিশ্ববিদ্যালয়ৰ পৰা স্নাতক ডিগ্ৰী লোৱা এগৰাকী শিল্পী হিচাপে এই বিশ্ববিদ্যালয়খনৰ সম্পৰ্কত ব্যক্তিগত ধাৰণা এটা আমি শ্ৰোতাক শুনাব বিচাৰিছোঁ। হয়, আমাৰ মাজত যে আমাৰ ষ্টেটৰ এখন এনেকুৱা এখন ইউনিভাৰ্চিটি আছে তাকে আমি গৌৰৱ কৰিব লাগে। আচলতে বহু শিক্ষয়িত্ৰী এনেকুৱা আছে যিসকলে গৃহিণীসকল আছে, তেওঁলোকে এটা ইচ্ছা থাকোঁতেও তেওঁলোকে তেওঁলোকৰ পাঠ্যক্ৰমখিনি শেষ কৰিব নোৱাৰিলে। তেনেকৈ বহু আছে যিসকলে বেলেগ বেলেগ দিশত পাৰদৰ্শী হোৱাৰ সত্ত্বেও, এতিয়া আমি শচীন তেণ্ডুলকাৰৰ কথা ক'বলৈ গ'লে শচীন তেণ্ডুলকাৰ আধাত গুচি গ'ল খেলিবলৈ আধৰা মানে, কিন্তু তেখেত নিজৰ জীৱনত সেই নিজৰ যিটো ফিল্ডত তেখেত শ্ৰেষ্ঠ, লতা মংগেশকৰ তেখেতৰ লাইনত শ্ৰেষ্ঠ তেখেত। কিন্তু এনেকুৱা বহু ব্যক্তি আছে যিসকলৰ এটা সময়তে ৰৈ গৈছে হয়তোবা, কিন্তু তেওঁলোকে যদি এটা এনেকুৱা প্লেটফৰ্ম এখন পায় তেতিয়াহ'লে তেওঁলোকে জীৱনত মানে হয়তোবা চাকৰি কৰক নকৰক নিজক ভিতৰত এটা ক'ব পাৰিব, মই এটা ডিগ্ৰী লৈছোঁ বা মই এটা মাষ্টাৰ ডিগ্ৰী বা কিবা নিজৰ জীৱনৰ কাৰণে ছেটিছফেকশ্যন এটাওতো হয়। আৰু তাৰ লগে লগে যিসকলে ইয়াৰ পৰা ডিগ্ৰী লৈ এতিয়া বিভিন্ন চাকৰিত নিযুক্তি হ'ব পাৰিছে, সেইটো ইউনিভাৰ্চিটিখনৰ অৱদান, ইউনিভাৰ্চিটিখনে হয়তোবা এনেকুৱা ল'ৰা ছোৱালীবোৰক এটা কিবা মানুহ গঢ়াৰ কাৰণে, মই মানুহ গঢ়া বুলি কৈছোঁ, কাৰণ হ'ল এই যিখিনি সময় মানুহ হোৱাৰ কাৰণে লগাইছে বা এই পঢ়া শুনাত লগাইছে, সেই সময়খিনি যদি তেওঁলোকৰ নহ'লে হয় তেওঁলোকে হয়তো বিপথে পৰিচালিত হ'ব পাৰিলে হয়। বহু ল'ৰা ছোৱালী এটা সঠিক পথত যাব পাৰিছে, মই ভাবোঁ যে সেইকাৰণে এই ইউনিভাৰ্চিটিখনৰ যথেষ্ট প্ৰয়োজন আছিলে আৰু সেইখিনি দিয়াৰ কাৰণে বিশেষভাৱে আপোনালৈ মোৰ বহুত ধন্যবাদ, কিয়কি এটা সময়তে আপুনি মোক বাটত পাই পেলাই কৈছে যে সুজিত তুমি মাছ কমিউনিকেশ্যন, তুমি ছবি আঁকা, তুমি কাৰ্টুন কৰা, গতিকে তোমাৰ মাছ কমিউনিকেশ্যনত তুমি ডিগ্ৰীটো লোৱাটো বিশেষ জৰুৰী, গতিকে সেই আপোনালৈও মই বিশেষভাৱে ধন্যবাদ জ্ঞাপন কৰিলোঁ যে আপুনি মোক সেই কথা ক'লে আৰু মই এই ডিগ্ৰীটো কমপ্লিট কৰিব পাৰিছিলোঁ। মই সুজিত দাসক ধন্যবাদ দিছোঁ আৰু তেওঁ নিজ মুখে এই কথাখিনি কোৱাৰ কাৰণে ভাল পাইছোঁ। মই ঠিক এতিয়া এটা ফৰ্মেল যদিও ইণ্টাৰভিউ, তথাপি মই সুজিতক আপোনাৰ পৰা তুমিলৈ লৈ আহিলোঁ, তেওঁৰ নিজ মুখে আমাৰ বিশ্ববিদ্যালয়ৰ কথাখিনি কোৱাৰ কাৰণে মই ভাল পাইছোঁ। এইখিনিতে মই সুজিত এটা বস্তু জানিব বিচাৰিছোঁ যে বৰ্তমান সময়ত আমি প্ৰায় কৈ থাকোঁ বা এইটো এটা আলোচ্য বিষয় যে যুৱ উচ্ছৃংখলতা, যদি কোনো এগৰাকী ছাত্ৰ বা ছাত্ৰী কোনো গান বাজনা বা অন্য এক্সট্ৰা কেৰিকুলাৰ এক্টিভিটিত জড়িত হয় বা বিশেষকৈ আমি যেতিয়া এতিয়া চিত্ৰকলা সম্পৰ্কত আলোচনা কৰি আছোঁ, চিত্ৰকলাত যদি এজন ছাত্ৰক বা এগৰাকী ছাত্ৰক তেওঁৰ মনোযোগটো আকৰ্ষণ কৰিব পৰা যায় বা তেওঁৰ যিটো ইণ্টাৰেষ্ট সেই ইণ্টাৰেষ্টটো যদি আনিব পৰা যায় তেনেহ'লে আমাৰ যুৱ উচ্ছৃংখলতা নিয়ন্ত্ৰণত বা সেই ছাত্ৰ ছাত্ৰীজনৰ মানসিকতাত কেনেধৰণৰ প্ৰভাৱ পৰে, চিত্ৰকলাই শিক্ষাৰ্থীক সেই উচ্ছৃংখলতাৰ ক্ষেত্ৰত কেনেধৰণৰ প্ৰভাৱ বিস্তাৰ কৰিব পাৰে, যে তেওঁক এজন ভাল ছাত্ৰ হোৱাত তেওঁ উচ্ছৃংখলতাৰ পৰা আঁতৰি আহি এটা পৰিশীলিত জীৱনশৈলী যাপন কৰাৰ ক্ষেত্ৰত শিল্পকলাই কেনেধৰণৰ সহায় কৰিব পাৰে। এতিয়া আমাৰ যিসকল শিল্পী আছে তেওঁলোকে সদায় নিজৰ কৰ্মত ব্যস্ত হৈ থাকে আৰু শিল্পীৰ মন সদায় পবিত্ৰ হয়, ভাল হয়, কাৰণ শিল্পীয়ে বেলেগ চিন্তা কৰাৰ সময় নাই, তেওঁলোকে নিজৰ সৃষ্টিশীল কামবোৰতে ব্যস্ত হৈ থাকে। নৃত্যই হওক, গীতেই হওক,
আবৃত্তি হওক, চিত্ৰকলাই হওক, যিকোনো সেইটো মানে দিশত সৃষ্টিশীলতা এটা আছে। সৃষ্টিশীল যিকোনো কলাতেই ব্যস্ত হৈ থাকে। 64 কলাৰ ভিতৰতে যিকোনো ভাল কলাৰ সৈতে জড়িত হৈ থাকিলে সেই নিজৰ মনটো ভাল হৈ থাকে। আৰু মই নিজৰ ব্যক্তিগত উপলব্ধিৰ পৰা কৈছোঁ, মই যেতিয়া ছবি অঁকা বিদ্যালয় স্থাপন কৰিছোঁ, বহু ছাত্ৰ ছাত্ৰী, ঘূৰি ফুৰি থকা ছাত্ৰ ছাত্ৰীবোৰ যেতিয়া ছবি অঁকাত মন দিছে, তেওঁলোকৰ একাগ্ৰতা বাঢ়িছে, তেওঁলোকে নিজৰ কামৰ প্ৰতি দায়িত্বশীলো হৈছে। আৰু পিছৰ পৰ্যায়ত মই কিছু ছাত্ৰ ছাত্ৰী যিসকল খুব ভাল ছবি আঁকে, তেওঁলোকক মোৰ চিত্ৰকলা বিদ্যালয়ত শিক্ষক হিচাপে নিযুক্তি দিলোঁ। আৰু যেতিয়া ছাত্ৰ ছাত্ৰীয়ে তেওঁলোকক শিক্ষক হিচাপে মানি ল'লে, তেওঁলোকে ৰাস্তাত ক'ৰবাত আড্ডা মাৰা বা সেইবোৰ কৰিব নোৱাৰা হ'ল। তেওঁলোকে এটা মানে নিজৰ এটা প্লেটফৰ্ম পালে য'ত শিকাবলৈ সুবিধা পাইছে। তাৰ জৰিয়তে এজন ছাত্ৰ আছে, এখেতে ইতিমধ্যে লয়লা স্কুলৰ আৰ্টৰ শিক্ষক হ'ল, এজন নগাঁৱৰ ৰেনেচা যিখন কলেজ তাতেই হ'ল। এনেকৈ ধৰণৰ বিভিন্ন আৰ্টৰ যিবোৰ পোষ্ট সেইবোৰত গ'ল, গৈ পেলাই তেওঁলোকে একদম নিযুক্তি হৈ পেলাই তেওঁলোকে কামৰ লগত ব্যস্ত হৈ পৰিলে। আৰু ব্যস্ত মানুহক কেতিয়াও বেয়া চিন্তা বা এনেই সময় নষ্ট কৰা সেইবোৰ নাথাকে। গতিকে নিজৰ যায় এটা প্ৰতিষ্ঠাও লাভ কৰিব পাৰে। আজিকালি দেখিছোঁ ছাৰ, এই আমাৰ কৰ্মসংস্থাপনৰ বিৰাট অভাৱ, গতিকে চাকৰি চৰকাৰে ইমান দি থাকিব নোৱাৰে। গতিকে নিজৰ কৰ্মৰ জৰিয়তেও নিজক সংস্থাপন কৰি লোৱাটো বা 10 জনক সংস্থাপন দিয়াটো এক ধৰণৰ কলা বুলি ভাবোঁ মই। এনেই আমাৰ শিল্পকলাৰ জৰিয়তে যে এগৰাকী ব্যক্তি, তেওঁ যদি আজি মকবুল ফিদা হুছেইনৰ কথা নকলোৱেই বা এগৰাকী সাধাৰণ পৰ্যায়ৰ ছাত্ৰ বা ছাত্ৰীয়ে যে শিল্পকলাটোৰ মাধ্যমেৰে মই নিজক প্ৰতিষ্ঠা কৰিম, তেনেকুৱা ধৰণৰ প্ৰৱণতা থকা, তেনেকুৱা ধৰণৰ মানসিক এটা আবেদন থকা ছাত্ৰ ছাত্ৰীৰ সংখ্যা স্কুলবিলাকত কেনেকুৱা হ'ব পাৰে, তেনেকুৱা ধৰণৰ এটা ধাৰণা আছে নেকি যে যিবিলাক ছাত্ৰ ছাত্ৰীয়ে স্কুললৈ আহে শিকিবলৈ, আজিকালি দেখা যায় যে প্ৰায় বহু গাৰ্জেনে কোনোবা এজন ছাত্ৰক আৰ্ট স্কুলতো দিলে, কাৰাটে স্কুলতো দিলে, মিউজিকতো দিলে, বিভিন্ন ধৰণেৰে তেওঁলোকক লৈ ফুৰে, খেলা ধূলাটো লৈ ফুৰে, কিন্তু এই আৰ্ট স্কুললৈ অহা ছাত্ৰ ছাত্ৰীখিনিৰ ভিতৰত কিমান শতাংশমান ছাত্ৰ ছাত্ৰী আছে যে যিখিনিয়ে সঁচাকৈ ভাবে যে আৰ্টৰ যোগেদি মই আৰ্টটোত নিজকে সম্পৃক্ত কৰি মই প্ৰতিষ্ঠাৰ কাৰণে আগবাঢ়ি যাম, তেনেকুৱা ধৰণৰ ভাৱ থকা ছাত্ৰ ছাত্ৰীৰ সংখ্যা কিমান মান হ'ব পাৰে, আছেনে বাৰু? আছে আছে আছে, যথেষ্ট সংখ্যা আছে। বহু ছাত্ৰ ছাত্ৰীয়ে গভৰ্ণমেণ্ট আৰ্ট কলেজবোৰত গৈ আছে, আমাৰ স্কুলৰ ফালৰ পৰাও বহুতে ইতিমধ্যে বিশ্বভাৰতী বিশ্ববিদ্যালয়ত ছিট পাইছে, আমাৰ যিখন আসাম ইউনিভাৰ্চিটিত আছে, ত্ৰিপুৰা গভৰ্ণমেণ্ট আৰ্ট কলেজত আছে, MS ইউনিভাৰ্চিটি বৰোদা বা জে জি স্কুললৈও গৈছে। এনেকৈ ধৰণৰ বিভিন্ন ছাত্ৰ ছাত্ৰীসকল, অসমৰতো যথেষ্ট সংখ্যক ছাত্ৰ ছাত্ৰী মই বিশ্বভাৰতী বিশ্ববিদ্যালয়ত ইতিমধ্যে গৈ আহিছোঁ, তাতে মানে অসমৰ ছাত্ৰ ছাত্ৰীবোৰে তাতে ক্লাছ কৰি আছে। আৰু মানুহ বনোৱাৰ যিটো বিশ্ববিদ্যালয়ৰ যিটো খেল মই বিশ্বভাৰতীত চাইছোঁ, এনেকৈ ধৰণৰ বহু বিশ্ববিদ্যালয়ত ছাত্ৰ ছাত্ৰী পঢ়া শুনা কৰি আছে আৰু ইচ্ছুকো। কিন্তু এটা কথা আমাৰ কি হৈছে, যেতিয়া আমি মেচিন বনোৱাৰ যিটো খেল যিবোৰ অনুষ্ঠানে কৰে, মেচিন বনালে কি হয় আচলতে, তেওঁলোকক ইমান এনেকুৱা ধৰণৰ ব্যস্ত কৰি ৰাখে, ছ'চাইটিৰ কাৰণে তেওঁলোকৰ সময় নাই, তেওঁলোকে অধ্যয়ন কৰিব খালি নিজৰ পাঠ্যক্ৰমেই, তাৰ বাহিৰে সমাজৰ কাৰণে যিসকলে একদমেই নাভাবে, পিছৰ গৈ পেলাই অভিভাৱকসকলৰ কাৰণেও তেওঁ সেই ছাত্ৰ ছাত্ৰীখিনিয়ে ভাল সন্তান হোৱাৰ ক্ষেত্ৰতো অসুবিধাৰ সৃষ্টি হয়। গতিকে সেই অভিভাৱকসকলে বুজি পাব লাগে যে খালি নম্বৰ দি খালি এজন মানুহ নহয়, গতিকে মানুহ বনাবলৈ হ'লে তেওঁলোকক যেতিয়া আমি শিল্পকলাৰ লগত জড়িত কৰি ৰাখিম, তেতিয়া প্ৰকৃত মানুহ বনিব বুলি ভাবোঁ। ধন্যবাদ। আমাৰ মাজলৈ আজি সুজিত দাস আহি ছাত্ৰ ছাত্ৰীসকলক উপলক্ষ কৰি বা তেওঁৰ জীৱনৰ যি অভিজ্ঞতা, সেই অভিজ্ঞতা আমাৰ লগত আলোচনা কৰিলে, আৰু আমাৰ বিশ্ববিদ্যালয়ৰ এগৰাকী প্ৰাক্তন শিক্ষাৰ্থী হিচাপে আৰু অসমৰ এগৰাকী উদীয়মান চিত্ৰশিল্পী হিচাপে আমি বৰ আশাবাদী। আমি সুজিত দাসৰ পৰা আমি যথেষ্টখিনি আশা কৰোঁ, আমি সুজিতৰ জীৱন মংগলময় হওক, উজ্জ্বল হওক তাৰে কামনা কৰিছোঁ, আৰু ছাত্ৰ ছাত্ৰীসকললৈও আমি এটা আবেদন জনাইছোঁ যে শিল্পকলাৰ মাধ্যমেদিও জীৱনত প্ৰতিষ্ঠা লাভ কৰিব পৰা যায়, আৰু নিজকে শিল্পকলাৰ জৰিয়তে ব্যস্ত ৰাখিলেও হয়তো তেওঁলোকৰ পঢ়া শুনাৰ ক্ষেত্ৰতো
এই দিশত তেওঁলোক আগবাঢ়িব পাৰিব। আমাৰ আলোচনা আজি ইমানতে সামৰিছোঁ। নমস্কাৰ।